চাহ জনজাতিৰ লোকসকলৰ জাতিগত প্ৰমাণ পত্ৰৰ বাবে চিনাক্তকৰণ কৰিবলৈ চাহ জনজাতি জাতীয় সন্মিলনী অসমক চৰকাৰে কৰ্তৃত্ব প্ৰদান কৰিছে। নাহৰকটীয়াত বিগত দেওবাৰে জাতিগত প্ৰমাণ পত্ৰ চিনাক্তকৰণৰ শুভাৰম্ভণি কৰাৰ পাছত সোমবাৰে নাহৰকটীয়া বিকাশ নগৰস্থিত চাহ জনজাতি ছাত্ৰাবাসত চাহ জনজাতি জাতীয় সন্মিলনীৰ নাহৰকটীয়া মহকুমা সমিতিৰ অস্থায়ী কাৰ্যালয় মুকলি কৰে সন্মিলনীৰ নাহৰকটীয়া মহকুমাৰ সমিতিৰ অধ্যক্ষা পূৰ্ণিমা মাহালীয়ে। উক্ত অনুষ্ঠানত নাহৰকটীয়াৰ চাহ জনজাতিৰ লোকসকলে নিজৰ সমাজৰ পৰা লিখিত স্পষ্টীকৰণ জমা দি চিনাক্তকৰণ প্ৰমাণ পত্ৰ গ্ৰহণ কৰিব পাৰিব বুলি নাহৰকটীয়া মহকুমা সমিতিৰ আলোচনা সভাৰ জৰিয়তে সদৰি কৰে। অনুষ্ঠানত উপস্থিত থাকে আদছা ডিব্ৰুগড় জিলাৰ সহকাৰী সম্পাদক বিশুকন্ত, আদছা নাহৰকটীয়া শাখাৰ প্ৰাক্তন সভাপতি তথা শিক্ষক শিৱদাস ৰমণি, আদছা নাহৰকটীয়া শাখাৰ প্ৰাক্তন সভাপতি কল্যাণ সনাতন, নামফাকে মধ্য ইংৰাজী বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক ৰত্নেশ্বৰ গোৱালা, আদছা নাহৰকটীয়া শাখাৰ কাৰ্যনিৰ্বাহক ইটন নায়ক, টংকেশ্বৰ কুমাৰ, জয়পুৰ উপশাখাৰ সভাপতি হৰেণ কুমাৰ উপস্থিত থাকে। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কোঁৱৰৰ ৰিপৰ্ট, অসম আদিত্য।